ও আহিলা জিয়া আহিলো বলা যা সিদিনা যে মেছেজটো দিছিলোঁ তোমাৰ ৰিপ্লাই কিয় দিয়া নাই আৰু মোৰ মেছেজ ৰিপ্লাই নিদিলে জানাই মই বেয়া পাওঁ গতিকে অলপ ৰিপ্লাই দিবা মেছেজ ঐ তোৰ কি কাম বন নাই নেকি বাটে যে এজনী ছোৱালী যাব নোৱাৰে বে ইয়ে অংকৰ চাই নেকি বে এইটো ঐ বাটৰ মানে বাটে বাটে যাই থাক ইহঁত কিয় লেবেল তহঁতে মানে মুখেৰে ক'লে নামানিবি ন বে এই কথা বেছি হৈছে নেকি বে তোৰ কি বেছি হৈছে নেকি ঐ কাৰ গান হাদিছ তই এই বাচ্চা যাব দে দিয়া তই এইবিলাক একো ভাল কাম কৰা নাই দেই মা তই এইবিলাক কি কৈছ মই হলে একো বুজি পোৱা নাই দেই বুজি পোৱা নাই হা তোক কেতিয়াবাইতো কৈছিলো সেই ল'ৰাজনৰ কথা পল্লৱৰ কথা কৈছা সি বহুত ভাল ল'ৰা মা মই জানো পল্লৱ বহুত ভাল ল'ৰা কিন্তু সিহঁত যে বহুত ধনী মানুহ তই জানো সিহঁতৰ লগত মিলিব পাৰিবা বাহিৰে এই পৃথিৱীত মোৰ আৰু কোনো নাই তই দুখত থকাটো মই কেতিয়াও বিচৰা নাই এবাৰ ভাবি চাবাচোন ঐ কি হৈছে তোমাৰ আজি ইমান মন মাৰি আছা যে নাই ক'তনো কি হোৱা দেখিলা মিছা মাতিছা তুমি অহাকালি ফৰ্ম ফিল-আপৰ কাৰণে পইচা কমি আছে তাৰ কাৰণে ইমান টেনচন ল'ব লাগে নেকি মোক কোৱা হ'লেওতো হয় ৰবা মই কিবা এটা দি দিম ৰবা নালাগে হ'ব দিয়া মই মেনেজ কৰিম কিয় মোৰ পৰা ল'লে কি হয়নো আগতেও বহুত লৈছো তোমাৰ পৰা কি হ'ল যাব ওলালা যে মোক ক্ষমা কৰিব পল্লৱ মই আৰু তোমাক আজিৰ পৰা লগ কৰিব নোৱাৰো কি হৈছে তোমাৰ কিয় এনেকুৱা কৰিছ শুনা পল্লৱ তুমি হলা ধনী ঘৰৰ ল'ৰা আৰু মই হলো দুখীয়া ঘৰৰ ছোৱালী তোমাৰ ঘৰে মোক কেতিয়াও আদৰি নলয় আৰু একো নকবা প্লিজ মই সকলো বুজি পাইছো তোমাৰ মায়ে তোমাক মোৰ পৰা আঁতৰি থাকিব দিছে এজনী মাক হিচাপে তোমাৰ মাও ভুল নহয় কিন্তু তুমি এটা কথা মনত ৰাখিবা সকলোবোৰ ধনী মানুহ একে নহয় আৰু শুনা আমাৰ এই ভালপোৱাত ধনী দুখীয়াৰ পাৰ্থক্য কিয় আমাৰ এই ভালপোৱা কোনো শক্তিয়ে দূৰ কৰিব নোৱাৰে শুনা এইবোৰ বাদ দিয়া মাজনী তোমাৰ লগত এটা মোৰ ডাঙৰ কথা আছে মাজনী অহা সোমবাৰে তোক চাবলৈ এজন ল'ৰা আহিব মা তই এইবোৰ কি কৰিছ তইতো জানই মই পল্লৱক মনে মনে থাক কেৱল পল্লৱ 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 মাজত আৰু মাত্ৰ 3টা দিন আছে তই সেইবিলাক পাহৰি যা মা এয়া তই ভুল কৰিব খুজিছ মই তাক ভাল পাওঁ আৰু সিও মোক ভাল পায় আৰু তাৰ অবিহনে মই থাকিব নোৱাৰো মাজনী যদি তাৰ ওপৰত ইমানেই বিশ্বাস আছে তেতিয়াহ'লে এটা কাম কৰিবি তই তাক কালিলৈ মাতি পঠিয়াবি আৰু যদি সি নাহে তেনেহ'লে তই মোৰ কথা শুনিবলৈ বাধ্য হ'ব লাগিব
হ'ব দে মা। হেল্ল' পল্লৱ, অ মা কালিলৈ তোমাক মাতি পঠিয়াইছে কিয় আমাৰ বিয়াৰ কথা পাতিবলে। হয় নেকি? তুমি কিন্তু নহাকে নাথাকিবা। ঠিক আছে, মই যাম দিয়া। উম। হেল্ল' পল্লৱ, হেল্ল'। ক'ত আছা তুমি? এতিয়ালৈকে নাহিলা যে? মই যাব নোৱাৰিম। মোৰ মাৰ অসুখ। আজি মোতকে জলদি আহিলা যে? নামাতিবা মোক। চৰি জিয়া, মোক ক্ষমা কৰি দিয়া। হ'ব, ক্ষমা খুজি লাভ নাই। মা মোলে ল'ৰা চাইছে। সঁচাই নেকি? ধেমালি কৰিছো বুলি ভাবিছা নেকি? নাই কোৱা পল্লৱ, তুমি মোৰ অবিহনে জীয়াই থাকিব পাৰিবানে? নাই নোৱাৰো। তেন্তে মোক লৈ যোৱা। মই তোমাৰ অবিহনে থাকিব নোৱাৰো। প্লিজ লৈ যোৱা মোক। তুমি তোমাৰ মাৰ একমাত্ৰ ছোৱালী। তুমি এনে কৰিলে তোমাৰ মায়ে বেয়া নাপাব জানো? তুমি কি কৈছা? তুমি ইমান সোনকালে সলনি হ'ব পাৰিলানে? মই সলনি হোৱা নাই পৰিস্থিতিয়ে বাধ্য কৰাইছে। এদিন তুমিয়ে দেখোন কৈছিলা পৃথিৱীৰ কোনো শক্তিয়ে আমাক আঁতৰাব নোৱাৰে, কিন্তু আজি তুমি এনেকুৱা কিয় কৰিছা? মই ঠিকেই কৈছো। তুমি তোমাৰ মায়ে ঠিক কৰা ল'ৰাজনৰ লগতে বিয়া হৈ যোৱা। হ'ব, মই যাওঁ। মাথো এটা কথাই মনত ৰাখি, মই তোমাৰ বাহিৰে কাৰো লগত সুখী হ'ব নোৱাৰো। তুমি ইয়াত কেনেকৈ? তুমিতো বেলেগত যাম বুলি কৈছিলা। এইজনে কোন আকৌ? মোৰ বিয়েখন দল দিবলৈ ক'ত হাক পায়। কি? পল্লৱ তোমাৰ বিয়ে? কি হ'ল পল্লৱ? এতিয়া মুখৰ মাত নাই যে? একচুৱেলি তাই ঠিকেই কৈছে। মই তাইক বহুত দিন আগৰ পৰা ভাল পাওঁ। কি? মাজনী শুই আছা যে? গাটো ভাল নহয় নেকি? কিবা চাহ একাপ বনাই দিয়া। হেল্ল', কোনে কৈছে? আপুনি জিয়া হয়নে? হয়। যোৱাকালি আপোনাৰ বন্ধু পল্লৱৰ কেঞ্চাৰ ৰোগত আক্ৰান্ত হৈ মৃত্যু হয়।
মৰমৰ দিয়া, তোমাক বহুত দুখ দিলোঁ। তাৰ বাবে হয়তো তুমি মোক কেতিয়াও ক্ষমা নকৰা, কিন্তু মোৰ উপায়ো নাছিল জানা। তুমি মোক যিদিনা তোমাৰ ঘৰলৈ মাতিছিলা সেইদিনা মোৰ মাৰ বেমাৰ হোৱা নাছিল। আচলতে সেইদিনা মোৰহে বেমাৰৰ ৰিজাল্ট আহিছিল, আৰু ৰিজাল্ট আছিল মোৰ হেনো ব্লাড কেঞ্চাৰ। এই কথাষাৰ তোমাক ক'বলৈ মোৰ সাহ নহ'ল, সেইবাবে সিদিনা মই সেইখন নাটক কৰিলোঁ। তুমি যে দেখিছিলা সেই ছোৱালীজনী, সেইজনী আচলতে মোৰ কোনো নহয়। মোৰ প্ৰতি ঘৃণা উপজিবলৈহে মই সেইবোৰ কৰিছিলোঁ। আচলতে জানা জিয়া, মই তোমাক বহুত ভাল পাওঁ। প্লিজ জিয়া, মোক ক্ষমা কৰি দিবা। লাভ ইউ। ইতি তোমাৰ মৰমৰ